পৰা আপোনাৰ হাতি এটা আমাৰ এই খৰিকটীয়া বাগানত পৰিলে খৰিকটীয়া বাগানত পৰিলে এতিয়া পৰি পেলাই এতিয়ালৈকে মানে উদ্ধাৰ কৰিব পৰা নাই হাতিজনী মানে মৰমৰো মানে আমাৰ গোটেই খুব এটা হুলস্থুলীয়া পৰিৱেশ এটা হৈ আছে মানে আমাৰ গোটেই স্থানীয় ৰাইজো ধৰক উত্তেজিত হৈ আছে আৰু ময়ো মানে আপোনালোকৰ আহিম বাৰু কথা পাতিম এই হাতী মানুহৰ সংঘাতটো আমাৰ তিতাবৰ অঞ্চলতো খুব বেছি প্ৰায় হাজাৰ বিঘা মাটি মানে এবাৰ খেতিয়ে নহ'লে ৰঙাজান অঞ্চলত মই বিধানসভাতো উলিয়াইছিলোঁ কথাটো এতিয়া আপুনি অকণমান মানে ইহঁতক আমাৰ এই অলপ ডিপাৰ্টমেণ্টক কৈ দিয়কচোন মই DFOটো কৈছোঁ আৰু কোনোবা এজনক কৈ দিয়ক যে ইমিডিয়েট কিবা এটা ব্যৱস্থা কৰিব লাগে আৰু স্থানীয় বিধায়কো লগত আছে মোক যদি কিবা সহায় কৰি দিব লাগে মই স্থানীয়ভাৱে মই লোকেলি সহায় কৰি দিম আপুনি হাতীটো ওলাই আহিছিলোঁ ওলাই আহি পেলাই মানে আপোনাৰ গড় খাৱৈত পৰি নদীত পৰি গ'ল এতিয়া দলং এখনৰ ওচৰত নদীটো মানে মই ফটোখন পঠিয়াই দিছোঁ আপোনাক আপোনাৰ হোৱাটছআপ আছে নে ইয়াত মই ইয়াতে মই পঠাই দিছোঁ আপুনি অকণমান ইনষ্ট্ৰাকশ্যন এটা দি দিয়কচোন মই অলৰেডি কৈছোঁ DFOক ক্ৰেইন চেইন আনিছে ইহঁতি ক্ৰেইন মানে আমাৰ JCBখন আছে কিন্তু JCBখনে কিমান উঠাব পাৰিব এইটো মানে কুৱেশ্যন নাই না মই বনমন্ত্ৰীক মই অৱগত কথাটো কৰিছোঁ যাতে আমাৰ বিভাগীয় কৰ্তৃপক্ষই সোনকালে কিবা এটা ব্যৱস্থা কৰে কাৰণ আমি চকুৰ আগতে এটা জীৱিত হাতীৰ নিচিনা এটা আমাৰ প্ৰাণী যাক আমি ৱৰশ্বিপ কৰোঁ আজি মৰিবলৈ ধৰিছে ইয়াক উদ্ধাৰৰ ব্যৱস্থা কৰিবৰ কাৰণে তেখেতক মই বিভাগীয়ত যাতে মন্ত্ৰীৰ ফালৰ পৰা এটা কথা কয় তাৰ কাৰণে মই তেখেতক ক'লোঁ আৰু তেখেতে ইমিডিয়েটলি ব্যৱস্থা ল'ম বুলি মোক কৈছে এইটো বৰ দুৰ্ভাগ্যজনক কথা আৰু এইটো মোৰ কাৰণেও দুৰ্ভাগ্য আচলতে স্থানীয় বিধায়ক হিচাপে ময়ো কথাটো গম নাপালোঁ ময়ো মানে লক্ষী পূজাৰ দিনাখন মই জেগাই জেগাই ৰাইজৰ লগত বাগানৰ লোকেল মানুহৰ মই পূজা মোক বিভিন্ন জেগাত মাতে মই ৰাইজৰ লগত থাকোঁ পাছদিনাখনে ৰাতিপুৱা মই গুৱাহাটী গুচি গ'লোঁ কালি ৰাতি আহি মই ৰাতিপুৱা মই এই 3 বজাত পাইছোঁ ময়ো কথাটো আচলতে গম নাপালোঁ সেইকাৰণে ময়ো বিচাৰোঁ যে ভৱিষ্যতে ৰাইজকো কৈছোঁ তিতাবৰ অঞ্চলত যেতিয়াই যি সমস্যা হয় কাৰণ বিধায়কজন গুৱাহাটীলৈ গ'লেও মই বেছিকৈ নাথাকোঁ মই সোনকালে গুচি আহোঁ মোক যাতে অৱগত কৰে মই হয়তো আগতে গম পোৱালে আৰু অকণমান মই কিবা এটা কৰিব পাৰিলোহেঁতেন ৰেলৰ গতিবেগ ইয়াত যাতে কমায় অন্ততঃ আমাৰ এতিয়া আমি দেখোঁ যে সাধাৰণতে আপোনালোকে চাব যদি আপোনালোকে ডিব্ৰুগড়ৰ ফালৰ পৰা আহে মই 2-3 বাৰ প্ৰত্যক্ষ কৰিছোঁ তাত স্পীডটো কমায় গিবনৰ ওচৰত আৰু আমাৰ এই খৰিকটীয়া অঞ্চলতো বা যিখিনি আমাৰ খুব সংবেদনশীল আমাৰ যিখিনি জাগা আছে য'ত হাতী আমাৰ ক্ৰছ কৰি থাকে তাত কিবা এটা চাইন যদি ৰেলৱে ফালৰ পৰা তেনেকুৱা চাইন থাকে তেনেকুৱা এটা চিহ্ন দিলে অন্ততঃ ট্ৰেইনবিলাক দ্ৰুতবেগী যিবিলাক ট্ৰেইন সেই ট্ৰেইনবিলাকে যাতে তাৰ স্পীডটো কমায়